নিজৰ পৰিৱেশত অসমৰ গুৱাহাটীৰ আদিত্যম বিল্ডিঙত স্কাইৱে এয়াৰলিং প্ৰাইভেট লিমিটেডৰ নতুন এভিয়েশ্যন ইনষ্টিটিউট উদ্বোধনী অনুষ্ঠান। উদ্বোধন করে অসমৰ পৰিবহন মন্ত্রী পৰিমল শুক্লবৈদ্যই। ভাষণ প্রসঙ্গত তেওঁ কয় যে বিমান পরিবহন স্কাইৱে এয়ারলিং সংস্থায় অসম গুৱাহাটীৰ লৰা ছোৱালীৰ বাবে এক উজ্জ্বল ভৱিষ্যতৰ সৃষ্টি কৰিছে। প্রায় কবলৈ গলে লৰা ছোৱালীৰ চাকৰিৰ পথ মুকলি হৈ গৈছে আৰু তেওঁলোকে কামৰ বাবে বাহিৰলৈ ওলাই যাব নালাগে। এই সন্থাটোৰ সৈতে মোৰ সম্পূৰ্ণ সহযোগিতা থাকিব। সন্থাটোৰ সমৃদ্ধি কামনা কৰিলোঁ। এই সন্থাটোৱে অচিৰে ভৱিষ্যতে অসম গুৱাহাটী শিলচৰ ত্ৰিপুৰা আগৰতলাত তেওঁলোকৰ বিমান খণ্ডৰ চাকৰি মুকলি কৰিব। যিকোনো মানুহ স্কাইত যদি উৰে এটা সময় নাই উৰিব নোৱাৰে, যিমান দিন আপুনি যে তাৰ পাছত কথা নাজানো, তাৰ পাছৰ ঘৰটো, কাৰণ আমি আত্মাক বিশ্বাস কৰোঁ, তাৰ পাছৰ আত্মাটো কত থাকিব, কেনেকুৱা থাকিব, এই মানে চিল্ক ফ্লোরলৈকে খোজকঢ়ি অহাটো আপোনালোকৰ কাৰণে দিগদাৰ আছে। আৰু আমাৰ খোজকঢ়ি নাই, লিফ্ট আছে আমাৰ ইয়াতে, লিফ্ট বাট লিফ্ট লেণ্ড কৰিব লাগে। আপুনি যি চেক্টৰত প্ৰশিক্ষণ ল'বলৈ আহিছে চেক্টৰটো ইয়াতে কি আপোনাৰ স্কাইৱে স্কাইৱে News Desk Report, RR News.